তো নমস্কাৰ বন্ধুসকল, এইটো ভিডিঅ'টো বনাওঁ নবনাওঁ এনেকুৱা কৰি কিনে মানে অলপকে বনাই দিলোঁ আৰু। তো আপোনালোকে ভিডিঅ'টো চাওক। তো মোৰ ফ্ৰেণ্ডৰ মানে এটা এক্সিডেণ্ট হৈ গ'ল। তো কি ক'ম আৰু, হ'ব লগা থাকিলেতো হয়েই। তো তথাপিও সকলোকে, চবকে এইটো ক'ব বিচাৰিছোঁ যে সকলোৱে যাতে নিজৰ ছেফটিটো আৰু সকলোৱে যাতে মানে ভালকৈ গাড়ী চলায়, স্পীডত গাড়ী নচলায়, তাকে ক'ব বিচাৰিছোঁ। আৰু সকলোৱে যাতে হেলমেট পৰিধান কৰি কেনে বাইক চলায়, কাৰণ মোৰ ফ্ৰেণ্ডটো হেলমেটৰ কাৰণে আজি বাচি গ'ল, এই পৃথিৱীখনত আছে। গতিকে সকলোকে ক'ব বিচাৰিছোঁ যে হেলমেট পিন্ধি, হেলমেট পৰিধান কৰি, গ্ল'ভছ, ফুল ছেফটিত বাইক চলাব। তো এইটোৱে অনুৰোধ। তো ভিডিঅ'টো এইখিনিয়েই আছিল। তো অলপমান ক্লিপটো দেখাই আছোঁ এক্সিডেণ্টৰ। তো চাওক গাইছ। গুড মৰ্ণিং। তো কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভালেই আছে। তো আজি নাইট শ্বুট কৰি আছোঁ ভিডিঅ'টো, আৰু মটো ব্লগিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আজি। কাৰণ গাইছ, আজি যাইছোঁ বগো পাৰ্বতী মন্দিৰ পাহাৰ। তো তো গাইছ, আগত ফ্ৰেণ্ডবিলাক আহি পাল বৰ্তমান। তো একদম এতিয়া ধামাকাদাৰ হ'ব আৰু, পূৰা পূৰা কুঁৱলি কুঁৱলি গাইছ, কুঁৱলি কুঁৱলি একদম ফেণ্টাষ্টিক। আৰু মোৰ গাইজ তেল নাই, তেল পাওঁনে নাপাওঁ একো গেৰেণ্টি নাই। তো কি কৰা যায় এতিয়া তাকে ভাবি আছোঁ। তেলৰ ডিপুত বা তেল পাওঁনে নাপাওঁ তাৰো ঠিক নাই। তো গাইজ, তেলটো ইয়াতে ভৰাই ল'লোঁ। তো এতিয়া একদম যাই আছোঁ আগৰ দিকে। তেল যি পালোঁ গাইজ এই ৰাতি, বহুত বহুত কি ক'ম আৰু, থেংক ইউ। ৰাইডটো ভাল লাগি আছে, তাৰ ধিমিক ধামক ধিমিক ধামক। তো দেন লেটছ গো গাইজ। আমি এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন বাইক যাই আছোঁ। পাঁচখন বাইক মানে আছে ইয়াতে। R15ত আছে মহেশ ভাই, MTত আছে শুক্লে ভাই, আৰু পিছত বহি আছে শুক্লু ভাই এণ্ড পেলা ভাই। তো আগৰ দুজন যাদু ভাই আৰু RK পাই আছোঁ। তো আমি বৰ্তমান লাহে লাহে যাই আছোঁ। কি হ'ল বে, কি বে পাগল গিলা, নামৈ নামৈ। যাদু ভাই, যাদু ভাই, যাদু ভাই, যাদু ভাই, ও হস্পিটেল লৈ যোৱা। কোনখন ট্ৰাক? হস্পিটেল আছে নেকি ইয়াতে? দা ক'তবা হস্পিটেল? হস্পিটেল হেৰি নিব লাগিব, এফালে নিলে মিৰ্জাই নিব লাগিব নেকি? ধৰ্ণা বে, ধৰ্ণা হে ধৰ্ণা বে। বাইকত লো, বাইকত লো। ধর ধর, একজন উঠিল, একজন উঠিল। শুকলে উঠো, অলপমান পিছ, অলপমান পিছাব নোৱাৰবি। ঐ যাদু ভাই, যাদু ভাই, মোৰ ৰংকনে আছিল তাৰ লগত ন? হয় ছাৰ। চেইন ডালো বেকা হৈ গৈছে পুৰা।
বেকা হৈ গৈছেন। মোর গাড়ি ভরে সবই তুলে লো তো গাইস, ভিডিওটো এইখানেই আছিল। আৰু সকলোকে এইটোৱে অনুৰোধ যাতে সকলোৱে ফুল চেফটিত বাইক চলায়, গ্লভছ হওক, হেলমেটটোতো পৰিধান কৰিবাই গাইস সকলোৱে। আৰু এটাই লাইফ হয়, তো প্লিজ চেভ ইয়ৰ ড্ৰাইভ গাইস। আৰু ড্ৰিংক কৰি কেতিয়াও গাড়ী নচলাবা, এইটোৱে অনুৰোধ। তো এইখিনিয়ে আছিল ভিডিঅ'টো। তো লাভ ইউ অল, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।